নমস্কার আপনি সকলকে পুনৰবাৰ আপু নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। এক জুলাই তাৰিখৰ পৰা আমাৰ ভাৰতবৰ্ষত কিছুমান নতুনকৈ নিয়ম সলনি হ'ব। ন তাৰিখৰ দিনাখন যেতিয়া ভাৰতৰ প্ৰধানমন্ত্ৰী হিচাপে নতুনকৈ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই শপত গ্ৰহণ কৰিলে, তো তাৰ পাছতেই আপোনালোকৰ কাৰণে কেইবাটাও নতুনকৈ নিয়ম ঘোষণা কৰে। অকল সেয়াই নহয়, তেখেতে যেতিয়া নেকি পূৰ্বৰ প্ৰধানমন্ত্ৰী হৈ আছিলে, ইয়াৰ আগৰ বাৰ দুই নম্বৰ বাৰ প্ৰধানমন্ত্ৰী হৈ আছিলে, তো তেখেতে কেইটামান কাম কাজ হাতত লৈছিলে, যিকেইটা এইবাৰ এক জুলাই তাৰিখৰ পৰা সেইকেইটা প্ৰযোজ্য কৰা হ'ব বুলি জনাইছে। এক জুলাই তাৰিখৰ পৰা সেইকেইটা কাম কৰা হ'ব বুলি জনাইছে এক জুলাই তাৰিখৰ পৰা। তো বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকক তাৰ ওপৰতে জনাম প্ৰধানমন্ত্ৰী ডাঙৰীয়াইনো কি কাম হাতত লৈছে, এক তাৰিখৰ পৰা কি কি নতুন নিয়ম সলনি হ'ব। তো মই শ্ৰীপ্ৰাণিত গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আগবাঢ়িছোঁ প্ৰথমটো সলনি হ'ব লগা নিয়মৰ ফালে। প্ৰথমটো সলনি হ'ব লগা নিয়মৰ বিষয়ে জনোৱাৰ আগতেই, এতিয়ালৈকে যদি চেনেলটোত চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, আৰু ভিডিঅ'টো যদি লাইক এটা কৰা নাই তেন্তে লাইক এটা কৰক। এনেকুৱা ধৰণৰ খবৰবিলাক আপোনালোকে নিতৌ পাই থাকিবৰ কাৰণে প্ৰথম খবৰটো ওলাইছে টেলিকমিউনিকেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা। আমাৰ ভাৰতৰ টেলিকমিউনিকেশ্যন ডিপাৰ্টমেণ্টে জনাইছে যে আপোনালোকে যেনিবা কোনোবা এটা মোবাইল নাম্বাৰ এয়াৰটেলৰ পৰা জিঅ' কৰিলে বা জিঅ'ৰ পৰা এয়াৰটেল কৰিলে, যিকোনো এটা মোবাইল যেনিবা এয়াৰটেলৰ পৰা জিঅ' কৰিলে, আৰু সেই নাম্বাৰটো আপোনালোকে তিনিমাহ নোহোৱালৈকে অন্য এটা কোম্পানীলৈ আকৌ আপোনালোকে পোৰ্ট কৰিব নোৱাৰিব বুলি জনাইছে। মানে আপোনালোকে এটা নাম্বাৰ এয়াৰটেলৰ পৰা জিঅ' কৰি পেলালে, আকৌ বোলে তৎকালীন মন গ'ল নহয় জিঅ'ৰ নেটৱৰ্ক বেয়া, আকৌ মই এয়াৰটেল কৰি পেলাওঁ, তো নোৱাৰিব। তিনিমাহ নোহোৱালৈকে আপোনালোকে সেই চিম কাৰ্ডখন আকৌ পুনৰ এয়াৰটেলৰ পৰা জিঅ'লৈ আনিব নোৱাৰিব বুলি জনাইছে। আৰু এই নিয়মটো এইকাৰণেই কৰিছে কাৰণ আপোনালোকৰ কি হৈ যায়, আজিকালি দেখেই কিমান লোকে চিম চুৱাইপৰ জৰিয়তে মানুহৰ লগত ফ্ৰড কৰে, তো চিম চুৱাইপৰ দ্বাৰা যাতে ফ্ৰড নহওক তো তাৰ কাৰণে এই চিষ্টেমটো কৰিছে বুলি জনাইছে। তো কেনেকুৱা লাগিছে আপোনালোকৰ এই নতুন নিয়মটো, কমেণ্ট এটা কৰি জনাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। ইয়াৰ পাছৰ খবৰটো ওলাইছে যিসকলে নেকি প্ৰপাৰ্টিৰ টেক্স পে' কৰে, তো তেওঁলোকৰ কাৰণে ওলাইছে ইয়াৰ পাছৰটো নিয়ম। অৱশ্যে এই নিয়মটো আমাৰ নিচিনা গাঁৱত থকা মানুহবিলাকৰ কাৰণে প্ৰযোজ্য নহয়, যিবিলাক মানুহ নেকি টাউনত থাকে, বিশেষকৈ ক'বলৈ গ'লে যিসকলে নেকি যোৰহাট, ডিব্ৰুগড়, গুৱাহাটী নিচিনা ডাঙৰ ডাঙৰ চিটি টাউনবিলাকত থাকে, বা দিল্লী, মুম্বাই নিচিনা ডাঙৰ ডাঙৰ টাউনবিলাকত থাকে, তো তেওঁলোকৰ কাৰণে এই ছেকেণ্ডটো নিয়ম সলনি হ'ব। ছেকেণ্ড নিয়মটো হৈছে যে এতিয়াৰে পৰা এক জুলাই তাৰিখৰ পৰা কোনো এজন ব্যক্তিয়ে যেতিয়া নেকি প্ৰপাৰ্টি টেক্স দিবলৈ যাব, তো প্ৰপাৰ্টি টেক্স দিবলৈ যাওঁতে চেক দিলে নহ'ব বুলি জনাইছে। মানে টেক্স পে' কৰোঁতে সেই টেক্সৰ যিটো এমাউণ্ট, সেই এমাউণ্টটো চেকৰ দ্বাৰা দিলে নহ'ব, কাৰণ বহু সময়ত চেক বাউন্স হৈ গুচি যায়, তেতিয়া চেকৰ জৰিয়তে পে'মেণ্ট কৰিলে নহ'ব বুলি জনাইছে এম চি ডিৰ তৰফৰ পৰা। তো আপোনালোকৰো যদি ছাপ'জ প্ৰপাৰ্টি টেক্স দিব লগা আছে, তো এইবাৰৰ পৰা আপোনালোকে চেক পে'মেণ্ট কৰিলে নহ'ব, হয়তো কেছ নহ'লে আপোনালোকে অনলাইন পে'মেণ্ট কৰিব লাগিব। এইখিনিতে আকৌ খবৰ ওলাইছে এক জুলাই তাৰিখৰ পৰা আমাৰ ভাৰতবৰ্ষত বোলে নতুনকৈ বাজেট অধিৱেশন অনুষ্ঠান অনুষ্ঠিত কৰা হ'ব বুলি জনাইছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে। বাৰু এখন বাজেট অলৰেডি তেখেতে ঘোষণা কৰিছিলে, এখন বাজেট তেখেতে দাখিল কৰিছিলে, তো তেখেতে কৈছিলে যে তেখেতৰ যদি আকৌ চৰকাৰ হ'লহেঁতেন তেন্তে সেই বাজেটখনৰ ওপৰত তেখেতে কাম কৰিব বুলি কৈছিলে। তেখেতৰ চৰকাৰ মানে তেখেতে যেতিয়া নেকি ধৰি লওক বিজেপিৰে তেখেত এজন প্ৰধানমন্ত্ৰী হৈ আছিলে, তো বিজেপিৰ প্ৰধানমন্ত্ৰী হৈ থাকোঁতেই তেখেতে এখন বাজেট তেখেতে দাখিল কৰিছিলে, তো সেই বাজেটখন আছিলে প্ৰি বাজেট, এতিয়া হৈ গ'ল পোষ্ট বাজেট, নহয় জানো? তো এতিয়া তেখেতে পুনৰ চৰকাৰ গঠন কৰিলে, পুনৰ বাজেট এতিয়াৰে পৰা ধাৰ্য কৰা হ'ব, এক তাৰিখৰ পৰা বাজেট অধিৱেশন হ'ব বুলি জনাইছে। আৰু সেই বাজেটত বহুতো দুখীয়া শ্ৰেণীৰ মানুহৰ কাৰণে বহুতো সুন্দৰ সুন্দৰ আঁচনি হাতত ল'ব বুলি জনাইছে। দেখা যাওক যে কি হয়। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। আমাৰ ভাৰতবৰ্ষত যিবিলাক নেকি বৰ্তমান সময়ত আইন বা ধাৰা চলি আহিছে, সেইবিলাক ব্ৰিটিছৰ দিনৰে, ব্ৰিটিছে প্ৰস্তুত কৰি থৈ যোৱা যিবিলাক নেকি আইন আছিলে, সেইবিলাককে আমাৰ বৰ্তমান সময়ত ভাৰতৰ দণ্ডাধিকাৰে কাৰোবা এজন ব্যক্তিক দণ্ড দিবলৈ হ'লে সেই আইনবিলাক বা সেই দফাবিলাককে তেওঁলোকে কি কৰে, অনুকৰণ কৰে। ছাপ'জ আপোনালোকৰ ওপৰত কিবা এটা কেছ লাগিলে, আপোনালোকে যেনিবা কিবা এটা ফ্ৰড কৰিলে, তো আপোনালোকৰ যেনিবা ওপৰত যেনিবা 420 ধাৰা লগাব, তো সেই 420 ধাৰা বা অনলাইনৰ যিবিলাক নেকি আই পি চি ছেকশ্যন আছে, তো সেইবিলাক ব্ৰিটিছৰ দিনতে উদ্ভাৱন কৰা, ব্ৰিটিছৰে সেইবিলাক চলি আহিছে।
এতিয়া নতুন প্রধানমন্ত্রী ডাঙরিয়ায় কৈছিলে বা অমিত শাহ ডাঙরিয়ায় কৈছিলে যে সেইবিলাক সলনি করব বলে কৈছিলে। তো তেওঁলোকৰ যেতিয়া নেকি ইয়াৰ আগৰ চৰকাৰ আছিলে তেতিয়া তেওঁলোকে সেইটো প্ৰস্তাৱ উত্থাপন কৰিছিলে সদনত, তো সেইটো কাৰ্যকৰী হোৱা নাছিলে, কিন্তু এক তাৰিখৰ পৰা কাৰ্যকৰী হৈ যাব। খবৰ লোৱা নকৰি আমাৰ ভাৰতবৰ্ষত এতিয়া ইণ্ডিয়ান পেনেল কোড আৰু ইণ্ডিয়ান এডভাইজাৰী এক্ট আৰু CRPC এক্ট এই তিনিখন এক্ট সলনি হ'ব বুলি জনাইছে। মানে আগতে যিবিলাক ধাৰা আছিলে ন, তো সেই ধাৰাবিলাক এতিয়া সলনি হ'ব, চেঞ্জেছ হ'ব। এতিয়া ভাৰতীয় দণ্ডবিধি আইনৰ অধীনত ভাৰতীয় এতিয়া ধাৰা লাগিব। কোনোবা এজন ব্যক্তিয়ে যেনিবা চুৰ কৰিলে, তো তেখেতক কোন কোন পৰ্যায়ত কেনেকুৱা ধৰণৰ ধাৰা লগাই তেখেতৰ পৰা কেছ কৰিব পাৰি, তো সেইবিলাক এতিয়া আমাৰ ভাৰতে নিৰ্ধাৰণ কৰিব, ভাৰতৰ নিয়মতে চলিব। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে, ইয়াৰ পাছৰ খবৰটো বাৰু একেবাৰে শেষৰটো খবৰ ফালে, একেবাৰে শেষৰ খবৰটো অৱশ্যে মই যোৱাকালিৰ খবৰটো আপোনালোকক জনাইছিলোঁ, তথাপিও ভাবিলোঁ আপোনালোকক জনাই লৈ যাওঁ। খবৰ লৈছে অহা মাহৰ এক তাৰিখৰে পৰা, মানে এক জুলাই তাৰিখৰে পৰা আপোনালোকৰ কাৰণে কৰোণাকালীন সময়ত যিবিলাক নেকি ট্ৰেইন বন্ধ কৰি থোৱা হৈছিলে, তো সেইবিলাক ট্ৰেইন খুলি দিব বুলি জনাইছে। কৰোণাকালীন সময়ছোৱাত বহুতো ট্ৰেইন বন্ধ কৰি থৈছিলে, বহুতো ট্ৰেইনৰ ডিব্বাক কোৱাৰেণ্টাইন বনাইছিলে, তো এতিয়া সেই ট্ৰেইনসমূহ চলাই দিব বুলি জনাইছে। যিবিলাক নেকি ধৰি লওক ট্ৰেইন এনেই বহি আছে, তো সেইবিলাক চলাই দিব, আৰু খবৰ লোৱা অনুসৰি ভাড়াৰ দামটো, মানে ট্ৰেইনৰ ভাড়াৰ দামটো কমাই দিব, প্ৰায় তিনিগুণলৈকে ভাড়াৰ দাম কমাই দিব বুলি জনাইছে ইণ্ডিয়ান ৰেলৱে ডিপাৰ্টমেণ্টৰ ফালৰ পৰা। তো বন্ধু বান্ধৱী অকল বস এইকেইটাই আছিলে, এই পাঁচটাই আছিলে আপোনালোকৰ কাৰণে জনাবলগীয়া খবৰ। এক তাৰিখৰ পৰা গোটেইকেইটা কাৰ্যকৰী হ'ব বা এক তাৰিখৰ পৰা নিয়ম সলনি হ'ব, তো জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব। যদি ভাল লাগিলে লাইক এটা কৰিব, চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব। পুনৰ টাইম লগ পোৱাৰ বিৰাম কিছু ধন্যবাদ, জয় অসম।